নমস্কাৰ আৰম্ভ কৰিছো নিৰ্বাচন এক্সপ্ৰেছ ৰাজ্যৰ চাৰি সমষ্টিৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু ইউডিএফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ তৃতীয় পৰ্যায়ত আকৰ্ষণীয় হৈ পৰিছে ধুবুৰী সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান অৰ্থাৎ যুঁজ ইফালে বৰপাটাত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ তীব্ৰ গৰমকো আওকাণ কৰি উলিয়াইছে বিশাল ৰেলী কোকৰাঝাৰতো তুংগত উঠিছে প্ৰচাৰ অভিযান ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ প্ৰচাৰ নামি পৰিছে প্ৰমোদ বড়ো সমান্তৰালভাৱে গুৱাহাটীতো নিৰ্বাচনী প্ৰচাৰৰ গৰম বতাহ বলিছে কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ আৰু বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে নগৰে চহৰে চলাই গৈছে নিৰ্বাচনী প্ৰচাৰ 7 মে'ত ৰাজ্যৰ চাৰিটা সমষ্টিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধ আৰু তাৰ পূৰ্বে এনেদৰে প্ৰাৰ্থীয়ে সমষ্টিয়ে গৈ চাৰিটাকৈ সমষ্টিত এনেধৰণে প্ৰাৰ্থীসকলে গৈ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাইছে ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন এফালে ইউ ডি এফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলিছে আনহাতে এতিয়া বৰপেটাতো মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ গৰমকো আওকাণ কৰি এক বিশাল ৰেলী বাহিৰ কৰা হৈছে বদৰুদ্দিন আজমলে হেলিকপ্টাৰত গৈ প্ৰান্তে প্ৰান্তে চলাইছে অভিযান আনহাতে কোকৰাঝাৰতো নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত ইউ পি পি এলৰ প্ৰাৰ্থীয়ে জয়ন্ত বসুমতাৰী হৈ এতিয়া প্ৰমোদ বড়ো নিৰ্বাচনী প্ৰচাৰ নামি পৰিছে গুৱাহাটীতো নিৰ্বাচনী গৰম বতাহ বলিছে এফালে কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ আৰু আনফালে বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়েও নগৰে চহৰে গৈ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাইছে তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধৰ বাবে এনেদৰে চাৰিটা সমষ্টিত গৈ এনেধৰণে প্ৰাৰ্থীসকলে নিৰ্বাচনী প্ৰচাৰ অভিযান চলাইছে আৰু কাইলৈ যিহেতু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন 5টা সমষ্টিত ভোটগ্ৰহণ হ'ব কাইলৈ দিনটোত নগাঁও ডিফু দৰং ওদালগুৰি কৰিমগঞ্জ আৰু শিলচৰত কাইলৈ পুৱা 7 বজাৰ পৰা হ'ব ভোটগ্ৰহণ 9,133টা ভোটকেন্দ্ৰত হ'ব ভোটগ্ৰহণ কাইলৈ পুৱা 7 বজাৰ পৰা 86গৰাকী প্ৰাৰ্থীৰ নিৰ্ণয় হ'ব ভাগ্য আৰু কৰিমগঞ্জত এইবাৰ সৰ্বাধিক প্ৰাৰ্থীৰ সংখ্যা হৈছে 24গৰাকী দ্বিতীয় পৰ্যায়ত মুঠ ভোটাৰৰ সংখ্যা হৈছে 77,26,668জন আৰু এই মুহূৰ্তত আমি বৰাকলৈ যাম শিলচৰত কেনেধৰণৰ আচলতে এই কাইলৈ যিহেতু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন গতিকে তাত কেনেধৰণৰ প্ৰস্তুতি চলিছে সবিশেষ খবৰ লাভ কৰিম আমি আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ পৰা বলে নিশ্চয়কৈ ৰশ্মিতা পুৱাৰে ভাগৰ পৰা আমি দেখুৱাইছিলোঁ যে প্ৰশাসনৰ জিলা কাছাৰ জিলা প্ৰশাসনৰ উদ্যোগত দেখিব পোৱা গৈছে নিৰ্বাচনী যিসকল বিষয়া সেইসকলে ঘটনা উপস্থিত হৈছিল তেখেতসকলে আৰু তেখেতসকলে নিৰ্দিষ্ট স্থানৰ পৰা আচলতে ই ভি এম বকচৰ পৰা আৰম্ভ কৰি নিৰ্বাচনী যিখিনি সা সামগ্ৰী লৈ তেখেতসকলে এই মুহূৰ্তত প্ৰতিটো কেন্দ্ৰত উপস্থিত হৈছে আৰু আমি চতলাল চেট বুলি যিটো প্ৰাথমিক কেন্দ্ৰ সেই স্থানত উপস্থিত আছোঁ আমি আৰু দেখিব পোৱা গৈছে এই ভোট কেন্দ্ৰটোতো অহা কাইলৈ পুৱাৰে ভাগৰ পৰা অৰ্থাৎ 7 বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ কাৰণেই সমগ্ৰৰূপে তেখেতসকলে প্ৰস্তুতি চলাইছে সাজু হৈ পৰিছে আৰু দেখিব পোৱা গৈছে যে শান্তি শৃংখলাবদ্ধভাৱে গোটেইখিনি কাম যাতে সমাপন হয় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে এই যিটো ভোট কেন্দ্ৰত আমি উপস্থিত আছো এই ভোট কেন্দ্ৰটো দেখিব পোৱা গৈছে যে ইয়াত মহিলাৰে পৰিচালিত হ'ব কাৰণ এইবাৰ যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে আদৰ্শ ভোট কেন্দ্ৰ আৰু মহিলাৰ দ্বাৰা পৰিচালিত ভোট কেন্দ্ৰই এটা বিশেষ নিৰ্বাচন আয়োগে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সেই অনুসৰি দেখিবলৈ পোৱা গৈছে 210টা ভোট কেন্দ্ৰ মহিলাৰে পৰিচালিত হ'ব আৰু এই ভোট কেন্দ্ৰটো দেখিব পোৱা গৈছে যে মহিলাৰে পৰিচালিত হ'ব আৰু তাৰ কাৰণে যিখিনি ব্যৱস্থা যিখিনি কৰিবলগীয়া কাম নিৰ্বাচনী বিষয়ৰ যিখিনি কাম সেই কামখিনি ইতিমধ্যে সমাপন কৰিছে আমি ইতিমধ্যে জনাইছো যে 852টা ভোট কেন্দ্ৰত ভোটদান প্ৰক্ৰিয়া হ'ব শিলচৰ লোকসভা সমষ্টিৰ অধীনত 7টা বিধানসভা সমষ্টিত আৰু একেদৰে দেখিবলৈ পোৱা গৈছে যে ইয়াত 13,69,000 ভোটাৰে ভোটাৰ ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু 8গৰাকী পাৰ্টীৰ ভাগ্য নিৰ্ণয় হ'ব গতিকে এটা এই যদি চোৱা হয় গুৰুত্বপূৰ্ণ বৰাকৰ এটা সমষ্টি হৈছে শিলচৰ আৰু এই শিলচৰত এই মুহূৰ্তত যদি চোৱা হয় সম্পূৰ্ণৰূপে সাজু হৈ পৰিছে নিৰ্বাচনী কাম কাজ সকলো ব্যৱস্থা সাজু হৈ পৰিছে আৰু ভোটাৰসকলে যাতে শৃংখলাবদ্ধভাৱে তেখেতসকলে ভোটদান কৰিব পাৰে তাৰ কাৰণে এই মুহূৰ্তত ব্যৱস্থা গ্ৰহণ কৰিছে কিছু আমি কথা পাতিবলৈ চেষ্টা কৰিছো বাইদেউ অকণমান আমি দুআষাৰ কথা পাতিবলৈ চেষ্টা কৰিছো যে ইতিমধ্যে আপোনালোকে সাজু হৈছে আৰু যিহেতুকে ৰাতিপুৱা 7 বজাৰ লগে লগে ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব কেনেকুৱা ধৰণৰ এই মুহূৰ্তলৈকে আপোনালোকৰ গোটেই সম্পূৰ্ণ হৈছে গোটেই প্ৰস্তুতি ঠিকে আছে মোটামুটি চলছে ইয়াত মহিলাৰে পৰিচালিত হ'ব সব মহিলাৰা কিমানজন আছে আপোনালোকৰ 4জন এখানে 4জন এখানে 4জন আছে দুটা কেন্দ্ৰ ইয়াত হৈছে কেনেকুৱা বাইদেউ আগতে নিৰ্বাচনী ডিউটি কৰিছে নিশ্চয় এইবাৰ প্ৰথম কেনেকুৱা লাগিছে প্ৰথম হলে নিশ্চয়কৈ হ্যাঁ এটা ভাল লাগিছে
লাগিছে অলপ ভাল লাগিছে এটা জানিব জানার ইচ্ছা হয় হ্যাঁ ওটা কি উল্লেখ কৰিছে আৰু এই জনতাই জনসাধাৰণ জনতাই দিব ৰায়দান আৰু জনতাৰ এই গণতন্ত্ৰৰ এই যে বৃহৎ উৎসৱ এই উৎসৱৰ এই দিনটোত তেখেতসকলে অংশগ্ৰহণ কৰিবলৈ পাই নিজকে সৌভাগ্যৱান মানিছে আৰু সেই ধৰণে যদি চোৱা হয় তেতিয়াহ'লে সকলোৱে সাজু হৈছে দেখিব পোৱা গৈছে যে 852টাকৈ ভোট কেন্দ্ৰত ইতিমধ্যে সাজু হৈছে পুৱা 7 বজাৰ পৰা ভোটদান হ'ব আৰু কোৱা হৈছে যে পূৰ্বৰ তুলনাত ভোটদান যাতে অধিক মাত্ৰাত হয় তাৰ কাৰণে তেখেতসকলে সকলোৱে আচলতে নিৰ্বাচন আয়োগে ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু বতৰক লৈ বহুতৰ এই মুহূৰ্তত উৎকণ্ঠা আছে বতৰক লৈ এই মুহূৰ্তত শংকা আছে কিন্তু তাৰ মাজতে যদি চোৱা হয় 78.25% ভোটদান হৈছে প্ৰথম পৰ্যায়ত তাৰ তুলনাত যিহেতুকে এই নিৰ্বাচনত পাহাৰীয়া জিলাৰ ভোটদান থাকিব গতিকে স্বাভাৱিকতে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা হয় পাহাৰীয়া জিলা বুলি ক'লে আচলতে ভোটদান কিছু পৰিমাণে হ্ৰাস হয় কিছুমানে কমে কিন্তু এইবাৰ প্ৰক্ৰিয়াতে কি হ'ব কি সূচাইছে এইবাৰ নিৰ্বাচনে এই গোটেইখিনি দিশ অহাকালিৰ দিনটোত পৰ্যবেক্ষণ হ'ব নিশ্চয়কৈ ৰাতিপুৱা ভাগত যদি উৎসাহজনক এটা পৰিৱেশ দেখিবলৈ পোৱা হয় তেতিয়া হয়তো ভোটৰ যি ভোটদানৰ সংখ্যা ভোটদানৰ পৰিমাণ হয়তো বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকিব আৰু বতৰেও হয়তো নিৰ্ধাৰণ কৰিব কিন্তু জানিব পৰা গৈছে যে অনাগত 7 দিনলৈকে যিহেতুকে বতৰ উৎকট গৰমে দহিব গতিকে এই মুহূৰ্তত যদি চোৱা হয় যে শিলচৰতো বতৰ কিন্তু যথেষ্টখিনি ফৰকাল আৰু সমান্তৰালভাৱে উৎকট গৰম আছে গতিকে তেনে অৱস্থাত ক'ৰবাত বিধি পথালে দিব নেকি বতৰে এই কথাখিনিও কিন্তু আহি পৰিছে গতিকে এই সামগ্ৰিকভাৱে যদি চোৱা হয় এই মুহূৰ্তলৈকে 852টা স্থানত ভোট কেন্দ্ৰত ইতিমধ্যে নিৰ্ধাৰিত বিষয়াসকল গৈ উপস্থিত হৈছেহি আৰু তেখেতসকলে নিৰ্দিষ্ট যিখিনি কাম তাৰ পূৰ্বৰ কৰিবলগীয়া কাম সেইখিনি কাম কাজ তেখেতসকলে আৰম্ভ কৰিছে নিশ্চয়কৈ বলেন ধন্যবাদ আপোনালোকৰ চিঞ্চৰ পৰা ইতিমধ্যে বলেনে দেখুৱাইছে যে মহিলাৰ দ্বাৰা পৰিচালিত হ'ব দুটাকৈ ভোট কেন্দ্ৰ সমান্তৰালভাৱে ইতিমধ্যে বৰাকত এনেধৰণে টুংগত উঠিছে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে যিটো কাইলৈৰ দিনটোত 61গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আৰু ইতিমধ্যে বলেনে জনাইছে যে বতৰ ফৰকাল হৈ থাকিব গতিকে বতৰেও আচলতে যথেষ্ট তাত গুৰুত্ব বহন কৰিব গতিকে অনাগত 7 দিনলৈ বতৰ যিটো ফৰকাল থাকিব গতিকে কাইলৈ এই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ভোটগ্ৰহণৰ বাবে সকলো সাজু হৈ পৰিছে 5টা সমষ্টিত কেনেধৰণৰ আচলতে নিৰ্বাচনী প্ৰস্তুতি বা কাইলৈ ভোটগ্ৰহণৰ বাবে কেনেধৰণৰ প্ৰস্তুতি চলিছে সেই সন্দৰ্ভত আমি ইতিমধ্যে জনাই গৈছোঁ যে শিলচৰত এনেধৰণৰ ভোটগ্ৰহণৰ বাবে সাজু হৈছে পলিং প্ৰিজাইডিং বিষয়াসকল নিজ নিজ গন্তব্য স্থানলৈ ইতিমধ্যে ৰাওনা হৈছে 9,133টা ভোট কেন্দ্ৰত হ'ব ভোটগ্ৰহণ আৰু 800ৰো অধিক ভোট কেন্দ্ৰ ইতিমধ্যে এই শিলচৰত সাজু হৈ পৰিছে কাইলৈ দিনটোৰ বাবে পুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ আৰু কৰিমগঞ্জলৈ যদি চাব যায় 24গৰাকী প্ৰাৰ্থীয়ে সৰ্বাধিক এইবাৰ কৰিমগঞ্জত 24গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব কাইলৈ দিনটোত ভোটাৰ সংখ্যা এইবাৰ দ্বিতীয় পৰ্যায়ৰ 77 লাখৰো অধিক গতিকে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব এইসকল ভোটাৰে আৰু 26 কাইলৈ দিনটোত 5টা সমষ্টিত এই ভোটগ্ৰহণৰ বাবে সাজু হৈ পৰিছে সকলো নগাঁও ডিফু দৰং ওদালগুৰি কৰিমগঞ্জ আৰু শিলচৰ ইতিমধ্যে কাইলৈ ভোটগ্ৰহণৰ বাবে সাজু হৈ পৰিছে সমান্তৰালভাৱে আমি জনাই গৈছোঁ যে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে বা প্ৰচাৰ অভিযান ইতিমধ্যে টুংগত য'ত আমি দেখুৱাইছোঁ ইয়াৰ বদৰুদ্দিন আজমলে নিৰ্বাচনী প্ৰচাৰ চলাই আছে ধুবুৰীত টুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ অভিযান বদৰুদ্দিন আজমল এফালে ৰকিবুল হুছেইনে পৃথকে পৃথকে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে ধুবুৰীত আনহাতে গুৱাহাটী মহানগৰীতো দুয়োগৰাকীকৈ মহিলা এবাৰ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে গতিকে তেওঁলোকো সাজু হৈ পৰিছে তেওঁলোকেও প্ৰাৰ্থীসকলক নিজৰ নিজৰ সমষ্টিসমূহলৈ গৈ বা ৱাৰ্ডে ৱাৰ্ডে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে বৰপেটাত উপনী ভূষণ চৌধুৰীয়ে এক বিশাল ৰেলী আজি উলিওৱা পৰিলক্ষিত হৈছে কোকৰাঝাৰতো জয়ন্ত বসুমতাৰীৰ হৈ আজি প্ৰমোদ বৰুৱাই নিৰ্বাচনী প্ৰচাৰ অভিযান আৰম্ভ কৰিছে গতিকে এনেধৰণে তৃতীয় পৰ্যায়ৰ বাবেও সাজু হৈছে প্ৰাৰ্থীসকল সমান্তৰালভাৱে কাইলৈ দিনটোৰ বাবে ভোটযুদ্ধৰ বাবে এতিয়া 5টা সমষ্টি সাজু হৈ পৰিছে আৰু কাইলৈ অসমৰ 13খন ৰাজ্যৰ লগতে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ য'ত আৰু ইতিমধ্যে যিহেতু অভিযান আৰম্ভ হৈছে বৰাকতো আমি ইতিমধ্যে বলেনে জনাইছে যে শিলচৰ কেনে প্ৰস্তুতি চলিছে ৰাহুল চক্ৰৱৰ্তী আছে এই মুহূৰ্তত আন এটা স্থানত ৰাহুল আপুনি ক'ত উপস্থিত আছে এই মুহূৰ্তত তাত কেনেধৰণৰ প্ৰচাৰ অভিযান তাত কাইলৈ দিনটোৰ বাবে কেনেধৰণে আৰম্ভ হৈছে প্ৰস্তুতি আমি বৰ্তমান থিয় হৈ আছোঁ কৰিমগঞ্জ সমষ্টিৰ হাইলাকান্দি জিলাত আৰু হাইলাকান্দি জিলাত যি ভোটিং ডিষ্ট্ৰিবিউচন চেণ্টাৰ আছে এই ডিষ্ট্ৰিবিউচন চেণ্টাৰত আমি বৰ্তমান থিয় হৈ আছোঁ কালি ৰাতিপুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ আৰম্ভ হ'ব ইতিমধ্যে ইয়াৰ পৰা যি পলিং পাৰ্চনেল আছিলে তেওঁলোকে ইয়াৰ পৰা নিজ গন্তব্যস্থানলৈ যাত্ৰা কৰিছে আৰু
Polling presenting because quality with his news controversial around Jose, hard bazaar price to arm hobo, Anagra came just hungry, be pull for money, mutual amount of Hongzu Close, be pull up Nikim, mutual court, posita say, or can I honor Kaileba Beck and a prostitute. Sak Rosmita, Ami Mutat, Udalguru Posirasu, Ereva, Potombara Karne, Atanotun Homosti, who said delimitation or episode, Hetual Dorong, Udalguri Homosi, Yaragote, Homosito, Namakarna Sile, Mongol, Yarhe Homot, Ami, Hamburger, Prarambokuri, Porobori Homot, Birendra Posad Busso, Aru, Tarpis of Roman Daka, Naram Borkakoti, Taluk, Ankota Sile, Dilip Seka, Hankota Sile, Ditya Pezot, Second Pezot, Nongao, Aru, to Abner Diput, Bas Silchor, Aru Korim Gonzo Logote, Dorong Dalgui, Ohakale, Pua, Hat Bazar Prep, Zidana Budgon. অনুষ্ঠান হ'ব আৰু পাঁচ বজাৰ হে হ'ব গতিকে আজি আমি সিনিয়ৰ কেমেৰা পাৰ্সন প্ৰভাস আৰু মই আমি প্ৰথমতে মঙ্গলদৈত তাত মঙ্গলদৈ বিধানসভা সমষ্টিৰ লগতে সিপাজাৰ আৰু দৰং আৰু লগতে আপোনাৰ দলগাঁও কাৰণে তিনিটা সমষ্টিৰ কাৰণে তাতে ইভিএম মেচিন বিলাক লৈছিলে আৰু তাৰ পিছত পৰৱৰ্তী সময়ত আমি এটা উদালগুৰি আহিছো আৰু উদালগুৰিত আমি দেখিছো যে ইয়াত নতুনকৈ ভেৰগাঁও আৰু টংলা সমষ্টি হৈছে বিধানসভা আৰু লগতে উদালগুৰি আৰু মাছবাট এই চাৰিটা বিধানসভা সমষ্টি গতিকে ইয়াত ডাঙৰ সমষ্টি আপুনি যদি চাই এঘাৰটা বিধানসভা সমষ্টি আছে মাছবাট আছে উদালগুৰি সমষ্টি আছে ভেৰগাঁও টংলা তামুলপুর গুড়েশ্বর রঙিয়া কমলপুর মঙ্গলদৈ সিপাজার দলগাঁও গতি এগারোটা সমষ্টিত আপনার একুশ লাখ আশি হাজার ভোট আছে গতিকে ইয়াত তিনিকরিয়া প্রতিদ্বন্দ্বিতা আছে নির্ণায়ক ভূমিকা গ্রহণ করব কালের দিনটির বিপুল হয় স্বাভাবিকতে নির্ণায়ক ভূমিকা পালন করব কিমান পার্সেন্ট যদি 80% পোল হয় তথাপিও 18-19 লাখ ভোট পোল হওয়ার সম্ভাবনা আছে আর যদি 75% মান হয় তথাপিও আপনার 17 লাখ মান ভোট পোলিং হব গতি তিকোণীয়া প্রতিদ্বন্দ্বিতার কথা কইস মই বিজেপির এনডিএ ক্যান্ডিডেট আছে দিলীপ শইকীয়া কংগ্রেসের ক্যান্ডিডেট আছে ইয়াত মাধব রাজবংশী আগে দুবার এমপি আসে আর বিধায়ক কলাইগাঁও দুর্গাদাস বড় বিপিএফর ক্যান্ডিডেট গতি এই তিনজন প্রার্থীর মাজতে ইয়ার হাই ভোল্টেজ ফাইট হব কাইলে আর সাত বজার লগে ভোট গ্রহণ আরম্ভ হব তার পূর্বে কিন্তু ইয়াত আপনার ইয়াত মকপল হব আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কালি দরং উদালগুড়ি সমষ্টিত আমিনগাঁও তেখেতে ভোটদান সাব্যস্ত করব দরং উদালগুড়িত কালি ভবেশ কলিতায় ভোট দিব দিগন্ত কলিতায় ভোট দিব বিশ্বজিৎ দৈমরিয়া ভোট দিব প্রমোদ বড়োয়ে ভোট দিব গতিকে দরং উদালগুড়ি সমষ্টিত বহুত ভিভিআইপি যে ভোটার আছে তেওঁলোকে রিহন দৈমরিয়া ভোট দিব গোবিন্দ বসুমতারী তেওঁ বিধায়ক আর ডেপুটি সিএম বিটিআরর তেওঁলোকে ভোট দিব দীপেন বড়ো তেওঁ আপসু সভাপতি গতিকে এই ধরনের দুর্গাদাস বড়োর লগতে বসন্ত দাস আছে আর মাধব রাজবংশী গতিকে বহুকেইজন ভিভিআইপি ভোটারে কালি ভোটদান সাব্যস্ত করব আমি আমার ক্যামেরা পার্সন প্রভাস সিং আর মই আমি যিমান দূর পারো শাসক বিরোধী সকল নেতার ভোটদান সাব্যস্ত করে তেওঁলোকে যি ভারতীয় নাগরিক হিসাবে মৌলিক অধিকার পালন করব সেই দৃশ্য আমি দেখাবলে চেষ্টা করিম ধন্যবাদ আপোনালৈ দৰং উদালগুৰি সমষ্টিত আৰু ইতিমধ্যে বিপুলে জনাইছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত এইবাৰ প্ৰথমবাৰলৈ আচলতে যথেষ্ট গুৰুত্বপূৰ্ণ এক কাইলৈ আচলতে গুৰুত্বপূৰ্ণ হ'ব কাইলৈ দিনটোৰ এই ভোটযুদ্ধ বা নিৰ্বাচন যিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত দৰং উদালগুৰি সমষ্টি কেতবোৰ অঞ্চল নতুনকৈ তেওঁলোকৰ অন্তৰ্ভুক্ত হৈছে গতিকে সেইসকল ভোটাৰ নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব ইতিমধ্যে বিপুলে উল্লেখ কৰিছে যে ত্ৰিকোণীয়া এটা প্ৰতিদ্বন্দ্বিতা হ'ব দৰং উদালগুৰি সমষ্টিত বিগত সময়ছোৱা দেখিবলৈ পোৱা গৈছে যে শাসকীয় দলৰ প্ৰাৰ্থী দিলীপ শইকীয়াক লৈ তাত নিৰ্বাচনী প্ৰচাৰ অভিযান অব্যাহত আছে সমান্তৰালভাৱে কংগ্ৰেছ আৰু এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে যে ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব সমান্তৰালভাৱে এতিয়া ডিফু নগাঁও এইসমূহ সমষ্টিতো নিৰ্বাচনী প্ৰচাৰ অভিযান অব্যাহত আছে তৃতীয় পৰ্যায়ৰ বাবে আৰু দ্বিতীয় পৰ্যায়ৰ কাইলৈ ভোটগ্ৰহণৰ বাবে সাজু হৈছে পাঁচটাকৈ সমষ্টি য'ত আমাৰ সাংবাদিকসকল ইতিমধ্যে গন্তব্যস্থানলৈ ৰাওনা হৈছে য'ত কাইলৈ দিনটোত 180গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আৰু ইতিমধ্যে শিলচৰৰ দৃশ্য আমি দেখুৱাইছোঁ হাইলাকান্দিটো দেখুৱাইছোঁ যে কেনেধৰণে পলিং বিষয়াসকল বৰ্তমান গন্তব্যস্থানলৈ ৰাওনা হৈছে সমান্তৰালভাৱে এতিয়া কাইলৈ দিনটোৰ বাবে সকলো ভোট কেন্দ্ৰ সাজু কৰি তোলা হৈছে স্পৰ্শকাতৰ যিসমূহ অঞ্চল আছে সেইসমূহতো কটকটীয়াভাৱে নিৰাপত্তা বেচনী গঢ়ি তোলা হৈছে বতৰ যিটো ভাল গতিকে আগন্তুক 7 দিনলৈ বতৰ ফৰকাল হৈ থাকিব গতিকে কাইলৈ দিনটো যথেষ্ট পৰিমাণে জনতা নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই অহাৰ সম্ভাৱনা আছে কি আমি হাইলাকান্দিৰ দৃশ্য দেখুৱাইছোঁ শিলচৰটো এনেদৰে মহিলাৰ দ্বাৰা পৰিচালিত হৈছে বহুকেইটা ভোট কেন্দ্ৰ তাত ইতিমধ্যে দুটাকৈ কেন্দ্ৰৰ দৃশ্য আমি দেখুৱাইছোঁ য'ত কাইলৈ দিনটোৰ বাবে মহিলাৰ দ্বাৰা পৰিচালিত কৰা হ'ব এই ভোট কেন্দ্ৰসমূহ তাতো নিৰাপত্তা বেচনী গঢ়ি তোলা হৈছে কৰিমগঞ্জত এইবাৰ সৰ্বাধিক 24গৰাকী প্ৰাৰ্থীয়ে
নির্বাচনের অবতীর্ণ হয়েছে। কাইলেও দ্বিতীয় 77,26,000 ভোটারে নিজের গণতান্ত্রিক অধিকার সাব্যস্ত করব। এনেদরে বিভিন্ন প্ৰান্তৰ খবৰ আমি জনাই যাম। আৰু ইফালে অসমৰ লগতে কাইলৈ 13খন ৰাজ্যত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। দ্বিতীয় পৰ্যায়ত মুঠ 89টা সমষ্টিত অনুষ্ঠিত হ'ব ভোট। 9,133টা ভোটগ্ৰহণ কেন্দ্ৰত পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। কাইলৈ 13খন ৰাজ্যত ভাগ্য নিৰ্ধাৰণ হ'ব। কেইবাজনো ৰথি মহাৰথীৰ লগতে 1,206জন প্ৰাৰ্থীৰ ভাগ্য। কাইলৈ ভোটগ্ৰহণ হ'বলগীয়া ৰাজ্যকেইখন অসম, মণিপুৰ, ত্ৰিপুৰা, বিহাৰ, ছত্তীশগড়, ৰাজস্থান, কৰ্ণাটক, কেৰালা, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, পশ্চিমবংগ আৰু জম্মু কাশ্মীৰ। পুৰা ভোটগ্ৰহণৰ বাবে এতিয়া স্পৰ্শকাতৰ ভোটকেন্দ্ৰসমূহত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। কালি অসমৰ লগতে বহুকেইটা সমষ্টিত ভোটগ্ৰহণ হ'ব দ্বিতীয় পৰ্যায়ৰ। বিহাৰত 5টা সমষ্টিত হ'ব ভোটগ্ৰহণ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। বিহাৰৰ 5টা সমষ্টিত, ছত্তীশগড়ত 3টা সমষ্টিত কালৈ পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। কৰ্ণাটকৰ 14টা সমষ্টিত হ'ব কাইলৈ ভোটগ্ৰহণ। কেৰালাৰ 20টা সমষ্টি, মধ্যপ্ৰদেশত 7টা সমষ্টিত হ'ব নিৰ্বাচন, মণিপুৰৰ 1টা সমষ্টিত ভোটগ্ৰহণ হ'ব, ৰাজস্থানত 13টা সমষ্টিত কাইলৈ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন, ত্ৰিপুৰাৰ 1টা সমষ্টিত আৰু শান্তিপূৰ্ণ ভোটগ্ৰহণৰ বাবে স্পৰ্শকাতৰ ভোটকেন্দ্ৰসমূহত গঢ়ি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। উত্তৰ প্ৰদেশৰ 8টা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ, পশ্চিমবংগৰ 3টা সমষ্টিত হ'ব ভোটগ্ৰহণ, জম্মু কাশ্মীৰৰ 1টা সমষ্টিত হ'ব আৰু অসমৰ 5টা সমষ্টিত কাইলৈ পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ নিৰ্বাচন অনুষ্ঠিত হ'ব। ৰূপহীয়াটৰ জুৰিয়াত এক নিৰ্বাচন কেন্দ্ৰিক হিংসা। কংগ্ৰেছী গুণ্ডাৰ আক্ৰমণত মহিলাসহ আহত হৈছে 5জনকৈ লোক। জুৰিয়াৰ তিনিচুকীয়া গাঁৱত এই ভয়ংকৰ মাৰপিটৰ ঘটনা। কংগ্ৰেছৰ আক্ৰমণত আহত হৈছে ক্ৰমে ৰফিকুল ইছলাম, কল্পনা খাতুন, আনাৰুল ইছলাম, খতিজা বেগম আৰু মাইনুল হক। ইতিমধ্যে আহতসকলক জুৰিয়া ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হৈছে যদিও গুৰুতৰভাৱে আহত 3জনক উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হ'ল। ইছাহক আলীৰ নেতৃত্বত একাংশ কংগ্ৰেছী আক্ৰমণ কৰাৰ অভিযোগ উঠিছে। দুৰ্বৃত্তৰ আক্ৰমণত আনাৰুল ইছলাম নামৰ লোকজনৰ হাতৰ এটা আঙুলি সম্পূৰ্ণৰূপে ছিঙি যায়। নহয়, কোনো কাজিয়া নহয়, আমাৰ মাটি, আমাৰ ঘৰ, আমি ঘৰত আছো, কোনো কাজিয়া নাই। ভিডিঅ' ৰেকৰ্ডিং আছে আমাৰ লগত, মোবাইল আছে, মানুহে ভিডিঅ' ৰেকৰ্ডিং আছে, আপোনালোকে চব বস্তু পাই যাব। যদি আমি কাজিয়া কৰিলোহেঁতেন সিহঁতক আক্ৰমণ কৰিলোহেঁতেনতো আমিতো আক্ৰমণ কৰিব পৰা নাই। কিয় নাই, আমিতো কাজিয়া কৰাৰ উদ্দেশ্য নাই। বিজেপিৰ কি হয়? মই বিজেপি বুথ কমিটিৰ ছেক্ৰেটাৰী হয়। আপুনি বিজেপি কৰাৰ কাৰণে মাৰিছে? অঁ, বিজেপি কৰাৰ কাৰণে মাৰিছে। কাইলৈ হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে নিজৰ নিজৰ গন্তব্যস্থলীলৈ ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়া। বোকাজান বিধানসভা সমষ্টিৰ মুঠ 203টা ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত মঙলবাৰে 25টা দূৰণিবটীয়া ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়াসকল। আনহাতে বাকী 178টা ভোটগ্ৰহণ কেন্দ্ৰলৈ আজিও ৰাওনা হৈছে এইসকল বিষয়া। নিৰ্বাচন সুকলমে পৰিচালিত কৰাৰ বাবে ক্ষেত্ৰত সষ্টম হৈ পৰিছে জিলা আৰক্ষী আৰু প্ৰশাসন। বোকাজান বিধানসভা সমষ্টিৰ অন্তৰ্গত মুঠ 36টা ভোটগ্ৰহণ কেন্দ্ৰ সংবেদনশীল হিচাপে চিহ্নিত কৰা হৈছে। আজি 25টা পি মাইনাছটো, আজি 25টালৈ আমাৰ প্ৰিজাইডিং অফিচাৰ আৰু পাৰ্চনেল সকল যাব। তাৰ ভিতৰত আমাৰ চেঞ্চিটিভ 36 নম্বৰ পলিং ষ্টেচন আৰু 19টা আমাৰ ভালনাৰেবল পলিং ষ্টেচন আছে। আৰু আমি তাৰ মাজৰ পৰা আমাৰ 30টা আমাৰ উমেন পলিং ষ্টেচন, য'ত সকলো মহিলা বিষয়া থাকিব, পুলিচ বিষয়া সকলো মহিলা থাকিব, আৰু 6টা আমাৰ মডেল পলিং ষ্টেচন, 6টা মডেল পলিং ষ্টেচন বনোৱা হৈছে। আমাৰ এটা আছে ইণ্টাৰমিডিয়েট ষ্ট্ৰিং ৰুম, যিটো আপোনাৰ ডলামৰা পলিং ষ্টেচনৰ আণ্ডাৰত পৰে, চাৰ্থে ৰংহং এল পি স্কুল বুলি। তাত আমাৰ এটা ইণ্টাৰমিডিয়েট পলিং ষ্টেচন বনোৱা হৈছে আৰু তাতে আজিয়ে আমাৰ প্ৰিজাইডিং অফিচাৰসকল তাত থাকিব, তাতে ই ভি এম গোটেইখিনি ৰখা হ'ব তাতে।
ফলে রঙিয়া কমলপুর বিধানসভা সমষ্টিৰ ভোট গ্রহণ কেন্দ্র সমূহত উপস্থিত হৈছে হি পোলিং আৰু বিজাৰি হয় সকল রঙিয়া মহকুমা অধিপতিৰ কাৰ্যালয়ৰ পৰা নিৰাপত্তা ৰক্ষী সহ নিৰ্বাচনী বিষয়া সকল তালি টুপলা বান্ধি ৰাওনা হৈছে ভোট কেন্দ্র সমূহলৈ রঙিয়া আৰু কমলপুর বিধানসভা সমষ্টিত মুঠ 476 টা ভোট কেন্দ্র আছে উল্লেখযোগ্য যে কাইলৈ পুৱা 7 বজাৰ পৰাই নিৰ্বাচনী প্ৰক্ৰিয়াত জড়িত হৈ পৰিব এই সকল বিষয়া ফার্স্ট টাইম প্রিজাইডিং অফিসার হৈ আছো টেনশন হৈ আছে কাৰণ ভয় লাগি আছে কাৰণ এটা ডাঙৰ ৰেসপন্সিবিলিটি হয় বস্তু তো কালেকশন হয়ে গেল সব মেটেরিয়াল চেক করা হয়ে গেল ঠিকই আছে সব হোপফুলি কালি কিন্তু ভালো যাব কামখিনি ঠিকই ঠিকই করব পারি ইভিএম ললো তারপর ব্যালট ইউনিট ললো আর ভিভিপ্যাট তিনটাই ললো তারপর চেক করলো ব্যালট তো করা নাই বারো সেটা চাব না লাগে আমি কন্ট্রোল ইউনিট তো আর ভিভিপ্যাট তো চালো ঠিকই আছে ভালো লাগছে নতুন এক্সপিরিয়েন্স কি হয় ভালো লাগছে প্রথম ডিউটি পাইছো বাকি অল্প ভয়ও লাগি আছে নতুন চেষ্টা করিম যাতে সুকলমে গোটেখিনি সম্পাদন হয়ে যায় টোটাল 476 নাম্বার অফ পোলিং স্টেশন আছে 252টা পোলিং স্টেশন আছে আমার রঙিয়াত আর 224টা আছে আমার কমলপুর পোলিং প্রিজাইডিং আমি তো পার পোলিং স্টেশন আমার 4 জনকে আছে প্রিজাইডিং এজন আর 3 জনকে পোলিং অফিসার আছে হাফলঙত দুৰ্গম পথেৰে ভোটকেন্দ্ৰসমূহলৈ ৰাওনা হৈছে পুলিং প্ৰিজাইডিং বিষয়াসকল বাট পথ নথকা অঞ্চলসমূহলৈ একাংশ পুলিং বিষয়া নাৱেৰে পাৰ হ'বলগীয়া হৈছে গাড়ী যাব নোৱাৰা অঞ্চলসমূহলৈ বহু কিলোমিটাৰ বাট খোজকাঢ়িও গৈছে নিৰ্বাচনী বিষয়াসকল আৰু জোন 1 হাফলং ছেক্টৰ 11 ইন্দুলুং 106 এল পি স্কুল আৰু ছেক্টৰ 12ৰ 107 হিৰালিল এল পি স্কুল কেন্দ্ৰলৈ ভোটকেন্দ্ৰলৈ এনেদৰে গ'ল নিৰ্বাচনী বিষয়াসকল জিলা প্ৰশাসনৰ চৰম অৱহেলা বাট পথৰ দুৰৱস্থাৰ বাবে এই দৰ্গ যাত্ৰা ভুগিবলগীয়া হৈছে নিৰ্বাচনী বিষয়াসকলে য'ত এনেদৰে বিপদ সংকুল যাত্ৰাত তেওঁলোকে পাৰ হ'বলগীয়া হৈছে ভোটকেন্দ্ৰলৈ লগতে হাফলঙত মিশ্ৰ এনেদৰে ৰিকুৱেষ্ট হৈছে কেনেদৰে ভোটকেন্দ্ৰসমূহলৈ পুলিং বিষয়াসকল নিৰ্বাচনী বিষয়াসকল ৰাওনা হৈছে বাট পথ নথকা অঞ্চলসমূহলৈ একাংশই যদি নাৱেৰে পাৰ হৈছে আন একাংশই এনেধৰণে এতিয়া দুৰ্গম পথ পাৰ হ'বলগীয়া হৈছে বাহনেৰে মৰণত শৰণ দি এনেদৰে হাফলঙলৈ পুলিং প্ৰিজাইডিংসকল যা গৈছে যিসমূহ স্থানলৈ গাড়ী যাব নোৱাৰে সেইসমূহত তেওঁলোকে বহু কিলোমিটাৰ খোজকাঢ়ি যাবলগীয়া হৈছে আৰু আনহাতে হাফলং ছেক্টৰ 11 ইন্দুলুং এল পি স্কুললৈ 106 নং এল পি স্কুললৈ আৰু ছেক্টৰ 12 107 নং হিৰালিল এল পি স্কুললৈ এনেদৰে নিৰ্বাচনী বিষয়াসকল বাহনত বিপদ সংকুল যাত্ৰাৰে পাৰ হ'বলগীয়া হৈছে একাংশ গৈছে এনেদৰে নাৱত উঠি হাফলঙৰ ইয়াৰ দৃশ্য আমি দেখুৱাইছোঁ খোজকাঢ়িও যাবলগীয়া হৈছে বিষয়াসকল যিহেতু দুৰ্গম পথ য'ত বহুকেইগৰাকী মহিলা বিষয়াও আছে ইয়াতে পুৰুষ মহিলা সমন্বিতে বহু কিলোমিটাৰ বা তেওঁলোকে খোজকাঢ়িবলগীয়া হৈছে আৰু পাহাৰীয়া যিটো ঠাই গতিকে পাহাৰীয়া ঠাই তেনেধৰণে শিল আৰু পানীৰ এই জুৰিৰ মাজত তেওঁলোকে বিপদ সংকুল যাত্ৰা কৰিবলগীয়া হৈছে বাহনৰ এই অৱস্থা য'ত বাট পথ নাই পাৰ হ'বলৈ তেওঁলোকে যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে একাংশ গৈছে নাৱেৰে দুৰ্গম এলেকালৈ আন একাংশ এনেদৰে বাহনেৰে গৈছে আৰু একাংশ বিষয়াই খোজকাঢ়ি যাবলগীয়া হৈছে বহু কিলোমিটাৰ পথ আৰু ইয়াৰ লগতে নিৰ্বাচন এক্সপ্ৰেছৰ পৰা বিদায় লৈছোঁ।